Hello my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 3 ৰ উদাহৰণ 1 টো কৰাম। ইয়াৰ আগৰ ভিডিঅ'বোৰত মই এই চেপ্টাৰৰ যিমানটা এক্সাৰসাইজ কুৱেশ্যন আছে সকলোকেইটা কৰাই দিছোঁ আৰু বহুত কেইটা চেপ্টাৰো কৰাই দিছোঁ যিকেইটাৰ লিংক মই ডেসক্ৰিপচনত দি দিম আৰু যিকেইটাৰ লিংক মই দিব নোৱাৰিম সেইকেইটা তোমালোক প্লেলিষ্টত গৈ চাবা তাতে এক্সাৰসাইজ ওয়াইজ প্লেলিষ্ট বনোৱা আছে তোমালোকৰ সুবিধাৰ কাৰণে। এতিয়া আহা কুৱেশ্যনটো ষ্টাৰ্ট কৰোঁ। সো কুৱেশ্যনে কি কৈছে? গীতাই 20 টকা লৈ মেলালৈ যায় আৰু বৃহৎ চক্ৰটো বগাবলৈ মন কৰে আৰু হুপলা খেলে। তাই যিমানবাৰ বৃহৎ চক্ৰটোত উঠিছিল তাৰ আধা সংখ্যক বাৰ হুপলা খেলিছিল। প্ৰতিবাৰ চক্ৰ বগাওতে 3 টকা খৰচ কৰে আৰু হুপলা খেলৰ খৰচ 4 টকা। তাইৰ যদি খৰচ 20 টকা হয়, এই পৰিস্থিতিটোক বীজগণিতিক আৰু লেখীয় প্ৰদৰ্শন কৰা। সো ইয়াতে কুৱেশ্যনে কি কৈছে মই ভালদৰে বুজাই আছোঁ। কুৱেশ্যনে কৈছে যে গীতা এজনী ছোৱালী তাই মেলালৈ যায় 20 টকা লৈ পেলাই আৰু তাতে গৈ বৃহৎ চকৰিটো বগায় আৰু হুপলা খেলে। এতিয়া হুপলা খেল হৈছে কি চোৱা, তোমালোকক চিত্ৰটোত দেখুৱাই আছোঁ। এই চিত্ৰত যেনেকুৱা দেখি আছা, ধৰি লোৱা হাতত ঘূৰণীয়া কিবা এখন দিব আৰু এইটোক দলি মাৰিব আৰু যিটোৰ ওপৰত পৰিব সেইটো বস্তু তাইৰ হৈ যাব। এই খেলটোক হুপলা খেল বুলি কোৱা হৈছে। এতিয়া চোৱা কুৱেশ্যনে কৈছে যে তাই যিমানবাৰ বৃহৎ চকৰিটো চলিছিল বা উঠিছিল তাৰ আধা বাৰ হুপলা খেলিছিল। কুৱেশ্যনে এইটো কৈছে আৰু কৈছে যে এবাৰ চকৰি চলোতে তাই 3 টকা খৰচ হৈছিল আৰু এবাৰ হুপলা খেলোতে 4 টকা খৰচ হৈছিল। এতিয়া এই পৰিস্থিতিটো আমি বীজীয় আৰু লৈখিকভাৱে প্ৰদৰ্শন কৰিব লাগে। এতিয়া চোৱা কৰোঁ কেনেকুৱা। চোৱা ইয়াতে প্ৰথম কথাটো আমি ইয়াতে ধৰিব লাগিব। কি ধৰিম চোৱা, ইয়াতে খৰচও দিয়া আছে, প্ৰতিবাৰ হুপলা খেলোতে কিমান টকা লাগে আৰু চকৰিত উঠোতে কিমান টকা লাগে সেইখিনিও দিয়া আছে। কিন্তু এটা কথা দিয়া নাই যে চকৰি কিমানবাৰ চলিছে আৰু কিমানবাৰ হুপলা খেলিছে, এইটো দিয়া নাই। কিন্তু তাইৰ টোটেল খৰচ হৈছে হুপলা খেলোতে আৰু চকৰি চলোতে 20 টকা। সেইকাৰণে আমি ধৰি ল'ম যে তাই হুপলা কিমানবাৰ খেলিছে এইটো আৰু চকৰি কিমানবাৰ উঠিছে এইটো। তেনেহ'লে ধৰোঁ গীতাই x বাৰ চকৰিত উঠিছিল আৰু y বাৰ হুপলা খেলিছিল। সো এইখিনি ধৰি লৈছোঁ। এতিয়া চোৱা ইয়াতে কুৱেশ্যনে দুটা কথা কৈছে, দুটাৰ পৰা আমি দুটা সমীকৰণ বনাম। এটা কথা কৈছে কি যে তাই যিমানবাৰ চকৰি চলিছে তাৰ আধা বাৰ হুপলা খেলিছে। তেনেহ'লে চকৰি যদি x বাৰ চলিছে আৰু চোৱা হুপলা যদি y বাৰ খেলিছে তেনেহ'লে y টো x ৰ আধা হ'ব নহয়। চোৱা এনেকুৱা y ইকুৱেল হাফ ইনটু x। কেনেকুৱা চোৱা কুৱেশ্যনে কৈছে তাই যিমানবাৰ চকৰি চলিছিল মানে চকৰিত উঠিছিল তাৰ আধা বাৰ হুপলা খেলিছিল। তেনেহ'লে হুপলা খেলাক মই y বাৰ ধৰিছোঁ, তেনেহ'লে y বাৰটো হ'ব x বাৰৰ আধা, মানে চকৰি যিমানবাৰ উঠিছে তাৰ আধা বাৰ হুপলা খেলিছে। সেইকাৰণে এনেকুৱা লিখি দিছোঁ যে y ইকুৱেল x ৰ আধা, হাফ x। তেনেহ'লে ইয়াৰ পৰা এটা সমীকৰণ বনিছে চোৱা কেনেকুৱা, y ইকুৱেল x ইনটু 1x ডিভাইডেড বাই 2 আৰু এইটোক মই সমীকৰণ 1 দি চাওঁ। এতিয়া ইয়াতে আৰু এটা কৈছে যে তাইৰ প্ৰতিবাৰ চকৰি বগাওতে 3 টকা খৰচ হৈছে আৰু প্ৰতিবাৰ হুপলা খেলোতে 4 টকা খৰচ হৈছে আৰু টোটেল মানে মুঠ তাই 20 টকা খৰচ কৰি পেলাই তাই চকৰিও বগাই লৈছে যিমানবাৰ পাৰিছে 20 টকাত আৰু হুপলাও খেলি লৈছে যিমানবাৰ পাৰিছে তাই 20 টকাৰ ভিতৰত। কিন্তু চকৰি যিমানবাৰ চলিছে তাৰ আধা বাৰ হুপলা খেলিছে এইটো কৈ দিছে। তেনেহ'লে চোৱা এইখিনিৰ পৰা মই এটা সমীকৰণ বনাব পাৰিম এনেকুৱা যে তাই কিমানবাৰ চকৰি চলিছে আমি নাজানো, কিন্তু এবাৰত 3 টকাকৈ লাগিছে, গতিকে 3 ইনটু x। চোৱা যিমানবাৰ চকৰি চলিছে ইয়াৰ লগত পূৰণ হ'ব। চোৱা দুবাৰ যদি চকৰি চলে তেনেহ'লে xটো 2 ধৰিম, 2 3 গুণ 6 টকা হ'ব, 3 বাৰ হ'লে 3 গুণ 9 টকা হ'ব। এনেকুৱা আৰু xটোৱে মানে 12ৰ সংখ্যা বুজাব আৰু 3টো তাইৰ প্ৰতিবাৰে লগা খৰচ চকৰি চলোতে প্লাছ চোৱা প্লাছ কি হ'ব 4y নো কি মই বুজাই আছোঁ। চোৱা 4y হৈছে হুপলা খেলোতে 4 টকাকৈ লাগে। এতিয়া হুপলা কিমানবাৰ খেলিছে আমি নাজানো, সেইকাৰণে yটো হৈছে 12ৰ সংখ্যা আৰু 4টো হৈছে এবাৰত লগা পইচা মানে এবাৰত লগা টকাটো। ধৰি লোৱা y যদি তাই হুপলাটো দুবাৰ খেলিছে তেনেহ'লে 4 2 গুণ 8 হ'ব,
তিনিবাৰ খেলিলে 4 3 গুণ 12 হ'ব এনেকুৱা আৰু y ৰ ভ্যালুটো এটো তাইৰ 12 ৰ ওপৰত ডিপেন্ড কৰিব সো আমি কোনো এটা বস্তু যদি কাউন্ট কৰো ধৰি লোৱা আমি এটা চকৰি চৰি আছো আৰু এবাৰত 4 টকাকে লাগি আছে 12 টকা লাগিলে তোমালোকে কিমান বাৰ কবা 12 টো 3 ধৰিবা তিনিবাৰ চৰিছো 4 টকাকে 4 3 গুণ 12 এনেদৰে আমি বাৰ নাজানো তো সেই কাৰণে এবাৰত কিমান টকা লাগে এটো জানো গতিকে 4 টকা দি দিছো আৰু বাৰ নাজানো সেই কাৰণে y ধৰিছিলো y 12 টাত y দি দিছো ইকুৱেল টোটাল 20 টকা খৰচ হৈছে আমাৰ ওচৰত ধৰি লোৱা 20 টকা আছিল বা তাইৰ ওচৰত 20 টকা আছিল এটো লাগিছে এই সমীকৰণটো কাকো এবাৰ চাই লোৱা সো তাই 3 টকাকে কিমান বাৰ খেলিছে কিমান বাৰ চকৰি দুটিছে নাজানো গতিকে x দি পূৰণ দিছো 4 টকাকে হুপলা কিমান বাৰ খেলিছে নাজানো গতিকে y দিছো হুপলাত 12 সংখ্যা আমি y ধৰিছো আৰু চকৰি চৰাৰ কিমান বাৰ চৰাৰ সংখ্যাটো আমি x ধৰিছো ধৰি প্লাই টোটাল 20 টকা লাগিছে এটো আমি জানো কোৱেশ্চনে কৈ দিছে কি কাৰণে ইকুৱেলত 20 দি দিছো আৰু এটো সমীকৰণ 2 বুলি দি দিছো এতিয়া এটো বিজয় প্ৰদৰ্শন হৈ গৈছে এতিয়া এটোৰ পৰা আমি লেখত প্ৰদৰ্শন কৰিম সো লেখত প্ৰদৰ্শন কৰিবলৈ হলে এইবোৰক x ক কিবা এটা ধৰি প্লাই y উলাব লাগিব প্ৰতিটো সমীকৰণৰ পৰা এটলিষ্ট দুটা সমাধান উলাব লাগিব সো এতিয়া সোৱা 1 নম্বৰ সমীকৰণৰ পৰা মই সমাধান দুটা কৰি প্লাই ভ্যালু উলাবৰ কাৰণে মই ইয়াতে এই সমীকৰণটো আনি প্লাই ইয়াতে লিখি দিছো আৰু এই সমীকৰণৰ পৰা এই টেবুলটো ফিল কৰিম x ৰ ভ্যালু কিবা এটা ধৰিম y ৰ ভ্যালু কিবা এটা উলাব ইয়াতে x y লিখি দিছো সো x ৰ ভ্যালু মই 0 ধৰো সো এইখিনি মই ৰাফত কৰি প্লাই আনি প্লাই বহু আমি ইয়াতে কাগজ এখনত কৰিলো তোমালোকৰ সুবিধাৰ কাৰণে তোমালোকে সো পৰীক্ষাত আহিলে ৰাফ পেজত কৰিবা কৰি প্লাই আনি প্লাই টেবুলটো মেইন কপিত ফিল কৰি দিবা সো মই ইয়াতে কৰিম x ৰ এনেকুৱা সমীকৰণটো আছে y = x/2 এতিয়া মই ধৰো x = 0 সো তেনেহলে x ৰ ঠাইত 0 বহাম y = x ৰ ঠাইত 0 ডিভাইডেড বাই 2 2 দি 0 হৰণ কৰিলে 0 ই হ'ব y = 0 মানে x ৰ ভ্যালু 0 ধৰিলে y ৰ ভ্যালু 0 ওলাইছে তেনেহলে ইয়াতে মেইন কপিত ফিল কৰি দিও x ৰ ভ্যালু 0 ধৰিছো y ৰ ভ্যালু আমাৰ 0 ওলাইছে এতিয়া সোৱা এটা সমাধান হৈ গৈছে এতিয়া আৰু এটা সমাধান লাগে কাৰণ মই দুটা সমাধান এটলিষ্ট লাগিব কৈছো কাৰণ এটো লগাৰ কাৰণ হল আমি এইবোৰৰ পৰা লেখ আকিব লাগিব আৰু লেখ আকিবলৈ হলে এটলিষ্ট দুটা বিন্দুৰ স্থানাঙ্ক লাগে আৰু দুটা বিন্দুৰ স্থানাঙ্ক উলাবলৈ হলে দুটা সমাধান লাগিব এতিয়া মই x ৰ ভ্যালু 2 ধৰো সেম সমীকৰণত x ৰ ভ্যালু 2 ধৰি কৰি আছো সোৱা y = x ৰ ঠাইত 2 তলত 2 এনি 2 আছে 2 ঠাইত 2 2 এবাৰ গৈছে y = 1 ওলাইছে মানে x ৰ ভ্যালু 2 ধৰিলে y ৰ ভ্যালু 1 ওলাই তেনেহলে ইয়াতে লিখি দিও x ৰ ভ্যালু 2 ধৰিলে y ৰ ভ্যালু 1 ওলাই তেনেহলে দুটা সমাধান হৈ গৈছে আৰু নকৰো এটো এতিয়া এই 2 নম্বৰ সমীকৰণৰ পৰা এনেকুৱা এটা বক্স উলাও ইয়াতে লিখি দিও সমীকৰণটো এবাৰ বক্সটো বনাই দিও ইয়াতে সো x ৰ ভ্যালু কিবা ধৰিম y ৰ ভ্যালু কিবা এটা উলাব বা y ৰ ভ্যালু কিবা ধৰিলে x ৰ ভ্যালু উলাব ইয়াতে মই ৰাফত কৰো সো সমীকৰণটো আছে কি 3x + 4y = 20 ইয়াতে লিখি দিও এতিয়া সোৱা ইয়াতে মই x ৰ ভ্যালু কিবা এটা ধৰো x ৰ ভ্যালু মই সাপোজ 0 ধৰিলো x ৰ ভ্যালু 0 ধৰিছো তেনেহলে x ৰ ঠাইত 0 বহাম 3 * 0 প্লাসৰ প্লাস 4y = 20 এতিয়া সোৱা 3 লগত 0 পূৰণ কৰিলে 0 হ'ব প্লাস 4y = 20 তেনেহলে 0 টো কোনো ভ্যালু নাই তেনেহলে ইয়াতে y ৰাখো আৰু 4 টো পূৰণ হৈ আছে সেই সেটত 20 তলত যাব গৈ হৰণ হৈ যাব 420 ত কেবাৰ 5 বাৰ 4 পিছত 5 বাৰ যায় y = 5 এতিয়া সোৱা x ৰ ভ্যালু 0 ধৰাত y ৰ ভ্যালু 5 ওলাইছে তেনেহলে ইয়াতে আমি লিখি দিও x ৰ ভ্যালু আমি 0 ধৰাত y ৰ ভ্যালু 5 ওলাইছে এতিয়া সোৱা সেম সমীকৰণটোৰ আৰু এটা সমাধান লাগে গতিকে মই এবাৰ x ৰ ভ্যালু 4 ধৰি আছো x = 4 তেনেহলে 3 * 4x ৰ ঠাইত মই 4 লিখিছো প্লাস 4y = 20 সো 3 4 গুণ কিমান হ'ব 12 আৰু প্লাস 4y আছে 4y ৰাখো = 20 এতিয়া 4y ৰাখো আৰু হিসাবত 20 আছে প্লাস 12 টো হিসাবত গলে -12 হৈ যাব 4y এতিয়ালৈকে ৰাখো = 20 পৰা 12 গলে থাকিব 8 এতিয়া y ৰাখি দিও 8 হিসাবত আছে 4 টো পূৰণ হৈ আছে হিসাবত গলে হৰণ হ'ব 4 8 ত 2 টাইমছ এতিয়া সোৱা x ৰ ভ্যালু 4 ধৰাত y ৰ ভ্যালু ওলাইছে আমাৰ 2 তেনেহলে ইয়াতে লিখি দিও যে আমি x ৰ ভ্যালু 4 ধৰিছো আৰু y ৰ ভ্যালু ওলাইছে আমাৰ 2 এতিয়া সোৱা এটো গ্ৰাফৰ কাৰণে টেবুলটো বনি গৈছে এতিয়া আমি গ্ৰাফত এই টেবুল দুটা পুট কৰি দিলে দুটা লেখ হৈ যাব সাবা কেনেকুৱা গ্ৰাফত কৰো এতিয়া সোৱা ইয়াতে গ্ৰাফ এখন আঁকি লৈছো x অক্ষ আৰু y অক্ষৰ সোৱা ইফালে মাইনাসৰ হিফালে প্লাসৰ আৰু ওপৰ ফালে প্লাসৰ y
তলফালে মাইনাছৰ y আৰু চোৱা টেবুল দুইটাও লিখি লৈছো ইয়াতে কোন দুইটা টেবুল চোৱা ইয়াতে যি কেইটা টেবুল আছিল বনাইছো ইয়াতে আমি কপি কৰি লিখি লৈছো কাৰণ লেখ বনাওতে আমাৰ এই দুইটা টেবুল ইয়াতে প্ৰয়োজন হ'ব চোৱা সমীকৰণ সহ লিখিছো এই সমীকৰণৰ পৰা এইটো টেবুল ওলাইছিল আৰু এই সমীকৰণৰ পৰা এইটো টেবুল ওলাইছিল আৰু এইখিনি আমি ৰাফত কৰি প্লাই আনি লিখিছো এতিয়া চোৱা প্ৰথমতে এটা এটাকে কৰো এই বক্সৰ পৰা এটা লেখা কি লওঁ চোৱা ইয়াতে x ৰ ভ্যালু 0 y ৰ ভ্যালু 0 তেনলে x ৰ ভ্যালু যদি 0 হয় তেনলে ইয়াতে চোৱা x ৰ ভ্যালু ইফালেও না যাব হিফালেও না যাব তেতিয়াহলে ইয়াতে 0 হ'ব আৰু y ৰ ভ্যালু কিমান y ৰ ভ্যালু 0 মানে উপৰ ফালেও না যায় তল ফালেও না যায় মানে ইয়াতে ইটো বিন্দুৰ স্থানাংক হৈছে 0,0 এতিয়া নেক্সট আছে কি 2 আৰু 1 মানে x ৰ ভ্যালু 2 হলে y ৰ ভ্যালু 1 হয় তেনলে ইটোৰ স্থানাংক কেনেকুৱা হ'ব চোৱা x ৰ ভ্যালু 2 মানে ইয়ালৈকে আৰু y ৰ ভ্যালু 1 মানে এক গড় উপৰ ফালে উঠিব মানে এই বিন্দুটোৰ স্থানাংক হ'ব 2,1 সো x 2 গড় গৈছে আৰু y 1 গড় উঠিছে y উপৰ ফালে বা তল ফালে নামে আৰু x খুফালে বা বাওফালে যায় এটা হৈ গৈছে দুটা বিন্দু এই দুটা বিন্দুৰ মাজেৰে আমি এটা লেখা কিলো সো আমি দুইটা বিন্দুৰ মাজেৰে লেখা কি আছো এটা হৈ গৈছে আমাৰ দুইটা বিন্দুৰ মাজেৰে যোৱা লেখটো এটো আৰু লেখটোৰ ওপৰতে মই নামও দি দিও সো এটো কোনটো সমীকৰণৰ পৰা ওলাইছে এই সমীকৰণটোৰ পৰা ইয়াতে সমীকৰণ নাম দি দিও y = x by 3 এটো এতিয়া সোয়া এই বক্সৰ পৰা আৰু এটা লেখ আকো সো এই বক্সত প্ৰথমতে x ৰ ভ্যালু 0 y ৰ ভ্যালু 5 তেনলে ইয়াতে সোয়া x ৰ ভ্যালু 0 কত আছে ইয়াতে আৰু y ৰ ভ্যালু 5 মানে উপৰ ফালে ইয়াতে 5 তেনলে বিন্দুটোৰ স্থানাংক ইয়াতে হ'ব এই বিন্দুৰ স্থানাংক 0,5 হ'ব সোয়া আৰু এটা দিয়া আছে 4,2 মানে x ৰ ভ্যালু 4 আৰু y ৰ ভ্যালু 2 তেনলে ইয়াতে কেনেকুৱা হ'ব এটো x ৰ ভ্যালু 4 হলে 1 2 3 4 ইয়ালৈকে যাব আৰু y ৰ ভ্যালু 2 হলে সিধা উপৰ ফালে 2 গড় উঠিব +2 সেই কাৰণে উপৰ ফালে উঠিব -2 হলে তল ফালে নামিলেতেন সো 1 2 ইয়াতে হ'ব মানে এই বিন্দুটোৰ স্থানাংক হ'ব 4,2 সো এতিয়া বিন্দু দুটা কোন দুটা পাইছো এইটো আৰু এইটো এই দুটা আমি সংযোগ কৰি দিও এতিয়া সোয়া এই বিন্দু দুটা সংযোগ কৰি আছো এইটো আৰু এইটো সোয়া বিন্দু দুটা সংযোগ কৰিছো এইটো দুনিয়াকে লিখিবা তোমালোকে ইয়াতে মোৰ ডাবল লাইন হৈ গৈছে তোমালোকৰ হ'ব না লাগে যাতে সো মই ভিডিও বনাওতে যেটো এনেকুৱা অসুবিধা হৈ গৈছে সো এতিয়া মেইন পইণ্ট হৈছে কি ইয়াতে দুইটা লেখে ইয়াতে কটাকটি কৰিছে কোনটো বিন্দুত কটাকটি বিন্দু হৈছে এইটো আৰু এইটোৰ স্থানাংক হ'ব ইফালে কিমান গড় হৈছে 1 গড় 2 গড় 3 গড় 4 গড় মানে x ৰ ভ্যালু হৈছে 4 আৰু y ৰ ভ্যালু তল ফালে সো x ৰ লেখটো এইটো x ৰ উপৰ ফালে 1 গড় 2 গড় উঠিছে সো 4 গড় গৈছে ইফালে আৰু 2 গড় উপৰ ফালে উঠিছে মানে 4 আৰু 2 এই বিন্দুটোৰ স্থানাংক কটাকটি বিন্দুটোৰ স্থানাংক 4,2 তেনলে সোয়া কটাকটি বিন্দুৰ স্থানাংক 4,2 হলে x = হ'ব 4 আৰু y = হ'ব 2 এতিয়া সোয়া x যদি 4 আৰু y যদি 2 হয় তেনলে x আৰু y সোয়া তেনলে x আৰু y সোয়া কি ইয়াতে সোয়া গিতাই x বাৰ চকৰিটো উঠিছিল আৰু y বাৰ হোপলা খেলিছিল মানে তাই চকৰি দুটা 12ৰ সংখ্যা ওলাই গৈছে আৰু হোপলা কিমান বাৰ খেলিছিল সেইটো ওলাই গৈছে এটা আমি এতেকে লিখি দিব পাৰিম যে সোয়া আমি সমাধান পাই লৈছো এই লেখৰ পৰা এতেকে গিতাই সোয়া x বাৰ চকৰি চৰিছিল মানে x ৰ ভ্যালু 4 ওলাইছে যেতিয়া 4 বাৰ চকৰিত উঠিছিল আৰু y বাৰ হোপলা খেলিছিল তেনলে y ৰ ভ্যালু 2 ওলাইছে যেতিয়া 2 বাৰ হোপলা খেলিছিল সোয়া ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা
ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ